সেমেকা ৰঙালী কবি ব্ৰজেন ডেকা। ৰঙালী তই আজি সেমেকা, পুৱাৰ বেলিটিৰ মুখখনো আজি সেমেকা। জোৰণি বতাহৰ লহৰত পদূলিৰ আগচৰাৰ তামোল জুপিৰ গাঁতিও লৰা নাইচোন। বহাগী তই নোহোৱাত গাঁৱৰ আহঁতৰ তলখিনিও সেন্দুৰবিহীন নাৰীৰ দৰে উকা হৈ পৰি ৰৈছে। ৰঙালী তই আজি সেমেকা। গাঁৱৰ ৰূপম ঢুলীয়াই সাঁচি ৰখা ধনেৰে তাৰ মৰমৰ ঢোলটি মহিৰাম ককাইদেউৰ হতুৱাই চিলাই আনিছিল। তাৰ মৰমৰ নয়নাজনীক তাৰ ঢোলৰ চেওঁত এইবাৰ বিহুত নচুৱাবলৈ। মনত আছে যোৱাবাৰ এই আহঁতৰ তলতে মৰমৰ নয়নাজনীয়ে নাচিছিল। ঐ কুলিজনী, নেলাগে যা এইবাৰ ৰঙালীত বিনাব, দূৰণিলৈ গুচি যা তই। তোৰ বিননিত বুকুখন বৰকৈ বিষাইছে ঐ। কেনেকৈ বুজনি দিম ক মোৰ এই বহাগী মনক। যা তই এবাৰ দূৰণিলৈ গুচি যা। আই ৰাখলো আজি থমকি ৰৈছে। বহাগী তই নাহ দেখি। পিতাই ৰাতিপুৱাই ওলাই গৈছে কাজলীজনীৰ কাৰণে তৰাণী আনিবলৈ, যদিও পিতাইৰ মন সেমেকা। ডেকা গাভৰুৰ হুঁচৰি নাই যে এইবাৰ গাঁৱত, বুজনি দিবলৈও নাই জুবিন ককাই কাষত। কেনেকৈ বুজনি দিম ক মোৰ এই বহাগী মনক। ৰঙালী তই আজি সেমেকা।